মই মৰা নাই, এইফালে আছো। ইয়াৰ টেইলৰহে আছিলে হঁত। মোৰ খোৱা বাটত অশান্তি কৰিলে নেক্সট টাইম চাবি কোৱাত জাপ দি মৰিহে এৰিম। ঐ দেখোন বাৰে বাৰে ট্ৰেইলাৰহে দেখাই থাকে। ঐ মেইন পিকচাৰ কেতিয়া দেখাবি? পিকচাৰ আমি বাকীহে মেৰে দোস্ত। বাপেৰ মূৰটো তোক মই মোৰ বাবাই আজিলৈকে মাৰি পোৱা নাই, তই মোৰ গাত হাত দিলিতো, এতিয়া খেল দেখাই আছো। আইতা আপুনি যে ল'ৰাজনক মাৰপিট কৰিলে তাৰে পৰিণতি এয়া। ইয়াত ল'ৰা ছোৱালীক কোনেও কাকোৱে মাৰিব নোৱাৰে, গম পাইছে নে নাই? সেইকাৰণে ইয়াত মাষ্টৰবোৰ বেছি দিন নিটিকে। কি? আপুনি এইঠাইলৈ নতুনকৈ আহিছে, সেইকাৰণে গম নাপায় আকৌ। মুঠতে আপুনি এতিয়া ইয়াৰ পৰা পলাওক। কি ভাবি আছ? মোৰ লগৰ সকলোৱে ইমান ভাল ভাল স্কুলত পষ্টিং পাইছে, মোৰ ভাগ্যতহে এনেকুৱা এখন স্কুল পৰিল। তাতে কি হ'ল? আজিৰ যুগত এনেও চৰকাৰী চাকৰি এটা পাবলৈ মানুহৰ ভাগ্য লাগে। কেনেবাকৈ তোৰ ভাগ্যত চাকৰিটো মিলিছে, তই ভালহে পাব লাগে। যিসকলে চাকৰি এটাৰ কথা ভাবি দিন ৰাতি একাকাৰ কৰিছে সেইসকলক সুধিবিচোন। টেটৰ চাকৰিত ওচৰত কেতিয়াও পষ্টিং নিদিয়ে, কেইবছৰমান থাকিলেহে ট্ৰেঞ্চফাৰ কৰি আনিব পৰা যাব। বস্তুবোৰ পেকিং কৰা হ'লনে নাই? হ'ল। শুন, কাইলৈ তালৈ গৈ প্ৰথমতে ভাল ৰুম এটা চাই ভাড়াঘৰ ঠিক কৰি ল'বি। এতিয়া সোনকালে শুই থাক। ভালকৈ খোৱা লোৱা কৰিবি, অচিনাকি ঠাই, অকণমান চাই চিতি চলিবি। হ'ব দিয়া।
দেউতাৰ আজি কোৰ্টৰ কামটো নথকা হলে দেউতাৰে থবলৈ যাব পাৰিলেহেঁতেন। আহা মা, মই পাৰিম নহয়, চিন্তা নকৰিবাচোন। বাইদেউ, ইয়াতে নামিব লাগিব আপুনি। কিয়? ইয়াৰ আগত আৰু ৰাস্তা নাই। আগতে সৌ নদীখনৰ ওপৰত এখন দলং আছিল, এইবাৰ বানে উটুৱাই লৈ গ'ল। সেইকাৰণে নাও দিয়ে অহা যোৱা কৰিব লাগিব। অ' আচ্ছা, লোৱা। দাদা, দাদা, অলপ মাতিবচোন। মোক নদীখন পাৰ কৰাই দিব লাগিছিল। ধুনীয়া তুমি। আগে পিছে ছোৱালী দেখা নাই? মই চকুৰে কমকৈ দেখো। মই ছোৱালী দেখাৰ কথা কৈছো। মইতো তাকেই কৈছো। মই মানুহটো অসভ্য কাৰণে মোৰ নাৱত গাভৰু ছোৱালী নুঠে। সৌ আঁতৰৰ ঘাটটোত গাভৰু ছোৱালীবিলাকে বেলেগ নাৱৰীয়াৰ নাওত উঠি ঘাট পাৰ হয়, আৰু ইমান আঁতৰলৈ মোৰ চকুৱে ঢুকিয়ে নাপায়। চকুৰ সমস্যা। হে ভগৱান, কি যে সভ্যটোৰ পাল্লাত পৰিলো। নতুনকৈ শিক্ষকৰ চাকৰি কৰিব আহিছে সেইখন গাঁৱত। হয়, এনেকৈ হাঁহিলে যে ইয়ালৈ যি ছোৱালীয়ে চাকৰি কৰিবলৈ আহে আৰু ঘৰলৈ উভতি নাযায়। আপুনিও যাব নোৱাৰে, বৰ বেয়া ঠাইলৈ আহিলে। সোনাইকুছি ভিলেজ বৰ বেয়া ঠাই। মোৰ কথা বেয়াকৈ ভাবিছে ন? মোৰ কথা বেয়াকৈ ভাবি লাভ নাই। মই বৰ বেয়া বস্তু। মোৰ নাৱৰ পৰা বহুতকে পেলাই নাইকিয়া কৰি দিছো। কি? ম
মই মানুহটো পাগল বুঝিছা মোৰ লগত এবাৰ যিয়ে দুশ্মনী কৰে তাক মই নাৱৰ পৰা পেলাই নাইকিয়া কৰি দিওঁ মোৰ যাদু চাবা হা চাবা Ah!